গাঁওখনত এখন মহিলা বিজেপি গঠন কৰিলোঁ আৰু আমাৰ গাঁৱৰ ৰাইজেও আমাৰ যথেষ্টখিনি সমৰ্থন আগবঢ়াইছে, তেওঁলোকে সহযোগিতা আগবঢ়াইছে। আমাৰ গাঁৱত বহুতো অনৈতিক কাৰ্যকলাপবিলাক হৈ থাকে আৰু ঘটনাবিলাক ঘটি আছে বহুত। এই ঘটনাবিলাক যাতে আকৌ পুনৰ ৰূপায়ণ নহওক বুলি আমি মহিলাসকলে লগ লাগি আজিৰ বিজেপিখন গঠন কৰিলোঁ আৰু ভৱিষ্যতেও যাতে আমি মহিলাসকলে এই ক্ষেত্ৰত যাতে ভালদৰে আগবাঢ়ি যাব পাৰোঁ, কামখিনি কৰি যাব পাৰোঁ, সেয়ে কামনা কৰিছোঁ। আজি সভাখনৰ উদ্দেশ্য হৈছে যে বৃহত্তৰ জাগুনেৰা অঞ্চল, ইয়াত মানে নানা ধৰ্মীয় লোকসকল বসবাস কৰে আৰু ইয়াতে আমাৰ যিখন মহিলা গাঁওৰক্ষী বাহিনী, এই মহিলা গাঁওৰক্ষী বাহিনীখনে সকলোৱে আন্তৰিকতাৰে একতা হৈ সমাজৰ দায়িত্ব লৈছে যাতে আমাৰ এই সমাজখন ডেভেলপমেণ্ট কৰিব লাগে আৰু কোনো ধৰণৰ মানে অপায় মংগল মানে ধৰক কেছ মকদমাৰ পৰা আঁতৰত থাকিব লাগে, ল'ৰা ছোৱালীবিলাকে ভাল কৰিব লাগে, এখন সুস্থ সমাজ গঢ়িবৰ কাৰণে তেখেতলোকে সকলোৱে একত্ৰিত হৈ অসম গাঁওৰক্ষী বাহিনী মহিলা গাঁওৰক্ষী বাহিনী হিচাপে তেখেতলোকে আজি সভাখন অনুষ্ঠিত কৰিছে যাতে এই সভাখনৰ এই যোগেদি এই সমিতিখনৰ যোগেদি শান্তি শৃংখলা বজাই ৰাখিব পাৰে, তাকে কামনা কৰিছে। আজি যাকোন গাঁওৰক্ষী বাহিনীৰ যোগেদি আমি আমাৰ এই মাহৰগোটে 3 নম্বৰ ৱাৰ্ডৰ একেবাৰে পিছপৰা অঞ্চল, গতিকে আমি আমাৰ এই অঞ্চলৰ ল'ৰা ছোৱালীসকলে যাতে ভৱিষ্যতে নিজে সুনাগৰিক হিচাপে নিজকে প্ৰতিষ্ঠিত কৰিব পাৰে সেই উদ্দেশ্য লৈ আমি মাকসকলে বাই ভনীসকলে একত্ৰিত হৈ তেওঁলোকে যি বেয়া বস্তু সেৱন কৰে তাৰ পৰা তেওঁলোকক আঁতৰত ৰাখি তেওঁলোকৰ শিক্ষা মানদণ্ড খেলা ধূলাৰ লগতে সকলোখিনি যাতে আগবাঢ়ি গৈ তেওঁলোকে নিজৰ ভৱিষ্যত গঢ়ি ল'ব পাৰে তাৰ ওপৰত নিৰ্ভৰ কৰিয়ে আজি আমি এই গাঁওৰক্ষী বাহিনীখন গঠন কৰিছোঁ। আগৰ ভৱিষ্যত দিনৰ ল'ৰাখিনিয়ে যাতে আগবাঢ়ি যাব পাৰে তাৰ কিবা আপোনালোকে প্ৰতিশ্ৰুতি তাৰ হেৰি ল'ব নেকি, পদক্ষেপ ল'ব নেকি? সেই পদক্ষেপ আমি ল'ম বুলি ভাবিছোঁ যিহেতু আমি এতিয়া বৰ্তমান চৰকাৰীকৰণ হ'বৰ কাৰণে আমাৰ থানা সমিতিৰ তৰফৰ পৰা তেওঁলোকে জনাইছে, সেইখিনি আমি আগতেও আমি ল'ৰা ছোৱালীসকলক অভিনন্দন দি তেওঁলোকক আমি উৎসাহ জনাই আহিছোঁ আৰু ভৱিষ্যতেও আমি জনাম আৰু প্ৰতিটো মুহূৰ্ততে আমি তেখেতসকলৰ লগত সমানে আছোঁ বুলি আমি আজি ইয়াতে জনাই দিছোঁ।